হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। জনপ্ৰিয় ইউটিউবাৰ তথা অভিনেতা বংকিম শইকীয়া, তেখেতৰ পত্নী ত্ৰিবেণী শইকীয়াৰ লগত কিয় সম্পৰ্ক নাই? বংকিম শইকীয়াৰ প্ৰথম প্ৰেম ত্ৰিবেণী শইকীয়া নাছিল নেকি? তেনেহ'লে কোন আছিল বংকিম শইকীয়াৰ প্ৰথম প্ৰেম? কিয় দুয়োৰে মাজত বিবাহ বিচ্ছেদ হ'ল? এই সকলোবোৰ কথা জানিব পাৰিব এই ভিডিঅ'টোৰ যোগেদি। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমবাৰৰ বাবে মুখ খুলিলে ইউটিউবাৰ বংকিম শইকীয়াই, গতিকে শুনি লওঁ আহকচোন বংকিম শইকীয়াৰ মুখেৰে প্ৰকৃত কাৰণটো। বংকিম শইকীয়া আৰু পত্নী ত্ৰিবেণী শইকীয়াই খুব সুন্দৰভাৱে ইউটিউবত তেওঁলোকৰ জীৱনৰ ডেইলি ব্লগবোৰ আপলোড কৰিছিল, কিন্তু আজি কিছু মাহৰ পৰা দুয়োকে ব্লগত দেখা পোৱা নাই। সকলোৱে ভাবিবলৈ বাধ্য হৈছে যে বংকিম আৰু ত্ৰিবেণীৰ মাজত হয়তো কিবা সংঘাত সৃষ্টি হ'ল। আনকি পূৰ্বৰ যি ভিডিঅ' আছিল ত্ৰিবেণীৰ লগত, সেই সকলোবোৰ বংকিম শইকীয়াই ইউটিউবৰ পৰা ডিলিট কৰি দিছে। পিছে বংকিম শইকীয়াৰ প্ৰথম প্ৰেম ত্ৰিবেণী আছিল নে আন কোনোবা আছিল? আহকচোন শুনি লওঁ বংকিম শইকীয়াৰ মুখেৰে প্ৰকৃত কাৰণটো। তেতিয়া মই চতুৰ্থ, মই অসমীয়াত কৈছিলোঁ চতুৰ্থ শ্ৰেণী, মানে ক্লাছ ফ'ৰত মোৰ এগৰাকী ছোৱালী ভাল লাগিছিলে, নামটো নকওঁ বাৰু, এগৰাকী ভাল লাগিছিলে। কিন্তু মই ক্লাছ এইটলৈকে শংকৰদেৱত আছিলোঁ। 4 বছৰ ধৰি মই সেইগৰাকী ছোৱালীক মই কেতিয়াও মাতিবই নোৱাৰিলোঁ। মানে মোৰ কেছটো জুবিনদাৰ মন যায় নিচিনা হ'ল। নিশিতা বাৰ লগত যি হৈছিলে, মই দেখিলোঁ ভাল লাগে, এডমায়াৰ কৰোঁ। বেলেগক ক'ব পাৰোঁ যে মোৰ এইগৰাকী ছোৱালীক বা এজনী ছোৱালীক মোৰ ভাল লাগে, কিন্তু কেতিয়াও মই সন্মুখত গৈ পেলাই ক'বলৈ সাহস নহ'ল। তো মোৰ লাভ ষ্টৰিটো সেনেকৈয়ে কটাই দিলোঁ, 4 বছৰ কটাই দিলোঁ, মই কেতিয়াও ক'ব নোৱাৰিলোঁ। তো সেইটো মোৰ ফাৰ্ষ্ট লাভ ষ্টৰি বুলি ক'ব পাৰি। আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।